নমস্কাৰ, মই গোকুলে পুনৰ এবাৰ আপোনালোকৰ গোকুল ষ্টাডি এক্সাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ কাৰণে 20টা প্ৰশ্ন উত্তৰ লৈ আহিছোঁ। আপোনালোকে নিজকে পৰীক্ষা কৰি চাওক আপোনালোকে কিমানটা কৰিবলৈ সক্ষম হ'ল। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰশ্ন, চুম গছৰ পাত কোনটো পলুৰ খাদ্য? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ল অপশ্যন খ, মুগা পলুৰ খাদ্য। নেক্সট প্ৰশ্ন, বৰুৱা বামুণ গাঁৱত চেনী উদ্যোগ কেতিয়া স্থাপন কৰা হৈছিল? শুদ্ধ উত্তৰটো হ'ল অপশ্যন গ, 1958 চনত। প্ৰশ্ন, দক্ষিণ ভাৰতীয় ওনাম উৎসৱটো তলৰ কোনটোৰ লগত জড়িত? অপশ্যন গ, মহাবলী। কেতিয়াবা এইটো নাও খেলৰ লগতো জড়িত হয়। প্ৰশ্ন, বায়ুমণ্ডলত অক্সিজেনৰ শতকৰা পৰিমাণ কিমান? শুদ্ধ উত্তৰটো হ'ল অপশ্যন গ, 21%। প্ৰশ্ন, আলুত প্ৰচুৰ পৰিমাণে কি থাকে? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ল অপশ্যন ক, কাৰ্বহাইড্ৰেট। প্ৰশ্ন, জনসংখ্যাৰ ফালৰ পৰা অসমৰ ভিতৰত বৃহৎ জনজাতি কোনটো? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন গ, বড়ো। প্ৰশ্ন, এম আৰ পি সম্পূৰ্ণ অৰ্থটো কি? ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপশ্যন গ, মেক্সিমাম ৰিটেইল প্ৰাইচ। প্ৰশ্ন, কালাহাৰী, নামিবিয়া আৰু চাহাৰা মৰুভূমি ক'ত আছে? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ল অপশ্যন গ, আফ্ৰিকা। প্ৰশ্ন, খাদ্য আৰু কৃষি সংগঠনৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ক, ৰোমত অৱস্থিত। প্ৰশ্ন, উদ্যোগিক সামগ্ৰী ক্ৰয় কৰাৰ সময়ত আপুনি তলৰ কোনটো চিহ্ন চোৱা উচিত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন খ, ISI। প্ৰশ্ন, যোগসূত্ৰ কোনে ৰচনা কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন গ, পতঞ্জলী। প্ৰশ্ন, বিশ্বত সৰ্বমুঠ কিমান দেশ আছে? ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপশ্যন খ, 197। প্ৰশ্ন, উৰিষ্যাৰ ৰাজধানী কি? শুদ্ধ উত্তৰটো হ'ল অপশ্যন গ, ভুৱনেশ্বৰ। উৰিষ্যাৰ ৰাজধানী ভুৱনেশ্বৰ। প্ৰশ্ন, গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰতিষ্ঠা দিৱস কেতিয়া পালন কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ক, 26 জানুৱাৰী। প্ৰশ্ন, অসম এছ'চিয়েশ্যনৰ প্ৰথমখন অধিৱেশন ক'ত আৰু কেতিয়া অনুষ্ঠিত হৈছিল? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ল অপশ্যন খ, 1905 চনত ডিব্ৰুগড়ত। প্ৰশ্ন, কোনটো ভিটামিনৰ অভাৱৰ ফলত পেলেমাৰ ৰোগ হয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন গ, B3। প্ৰশ্ন, পঞ্জাৱত কোনে আৰ্য সমাজ প্ৰতিষ্ঠা কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ক, দয়ানন্দ সৰস্বতী। প্ৰশ্ন, ভাৰতবৰ্ষৰ প্ৰথমটো বেংকৰ নাম কি? শুদ্ধ উত্তৰটো হ'ল অপশ্যন খ, বেংক অৱ হিন্দুস্তান। আজিৰ ভিডিঅ'টোৰ শেষৰ প্ৰশ্নটো হ'ল, দাদাচাহেব ফাল্কে আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱ 2022ত কাক শ্ৰেষ্ঠ চলচ্চিত্ৰ বঁটা প্ৰদান কৰা হৈছিল? শুদ্ধ উত্তৰটো হ'ল অপশ্যন গ, শ্বেৰশ্বাহ। বন্ধু বান্ধৱীসকল, যদিহে প্ৰশ্নকেইটা ভাল পাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই দিব যাতে মই ভিডিঅ' আপলোড কৰিলে আপোনালোকে পায়। থেংক ইউ।